নমস্কাৰ নিউজ 18 অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছো মই মৌসুমী আৰু সকলোৱে গম পাইছে যে আজি যেহেতু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে ইতিমধ্যে আঠটাকৈ ৱেবছাইট যোগে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল ইতিমধ্যে ঘোষণা হৈছে আৰু সকলোৱে ফলাফল লাভ কৰিছে অনলাইন যোগে আৰু কলা শাখা বিজ্ঞান শাখা বাণিজ্য শাখা আৰু বৃত্তিমুখী শাখাত আজি ফলাফল ঘোষণা কৰা হৈছে আৰু এইবাৰ যিহেতু পৰীক্ষাৰ ফলাফল ঘোষণা এইবাৰ কিছু ব্যতিক্ৰম হৈছে কাৰণ নতুন শিক্ষা নীতি অনুসৰি এইবাৰ ফলাফল ঘোষণা কৰা হৈছে য'ত এইবাৰ কোনো ধৰণৰ স্থান প্ৰাপকৰ নাম ঘোষণা কৰা নাই এইবাৰ কোনো ধৰণৰ ৰেংকিঙৰ ব্যৱস্থা নাই আৰু নতুন শিক্ষা নীতি অনুসৰি এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ যি ফলাফল সেই ফলাফল ঘোষণা কৰা হৈছে ইতিমধ্যে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কৈছে যে এইবাৰৰ পৰাই যিহেতু নতুন শিক্ষা নীতি অনুসৰি এই ফলাফল ঘোষণা কৰা হৈছে আৰু অহা বৰ্ষৰ পৰাও অৰ্থাৎ এইধৰণেই হায়াৰ ছেকেণ্ডেৰীত অৰ্থাৎ উচ্চতৰ মাধ্যমিকত কোনো ধৰণৰ স্থান প্ৰাপক নাথাকিব যি দহটা শীৰ্ষ স্থান থাকে দহ শীৰ্ষ স্থানত দহগৰাকী ছাত্ৰ ছাত্ৰীয়ে শীৰ্ষ স্থান লাভ কৰা তেওঁলোকৰ নাম ঘোষণা কৰা হয় সেই স্থান প্ৰাপকৰ নাম নাথাকিব এই বৰ্ষৰ পৰাই যিহেতু বন্ধ কৰা হৈছে নতুন শিক্ষানীতিৰ নিয়ম অনুসৰি আৰু আগন্তুক বৰ্ষৰ পৰাও সেইধৰণেই ফলাফল ঘোষণা কৰা হ'ব এই স্থান প্ৰাপকৰ নাম আৰু ঘোষণা কৰা নহয় গতিকে আজি যিহেতু উচ্চতৰ মাধ্যমিকৰ চাৰিটা এই শাখাত যি ফলাফল ঘোষণা কৰা হৈছে ইতিমধ্যে 9 বজাত সকলোৱে ফলাফল ইতিমধ্যে লাভ কৰিছে আৰু আঠটাকৈ ৱেবছাইট যোগে ইতিমধ্যে ফলাফল ঘোষণা কৰিছে কাউন্সিলে আৰু এইবাৰ এটা এই মুহূৰ্তত যিহেতু এটা এটা বেলেগ কথা আমি ক'ব বিচাৰিছোঁ যে ফলাফল ইতিমধ্যে ঘোষণা হৈছে আৰু এইবাৰ জিলাভিত্তিক যিকেইখন জিলাত আটাইতকৈ ভাল ফলাফল হৈছে সেই জিলাকেইখনৰ নাম ইতি ঘোষণা কৰা হৈছে পৰীক্ষা পাছ কৰাৰ উত্তীৰ্ণৰ হাৰ য'ত বেছি হৈছে সেই জিলাসমূহৰ নাম ঘোষণা কৰা হৈছে আৰু সেইধৰণেই পৰৱৰ্তী আহিব লগা দিনসমূহতো ঠিক সেইধৰণেই ফলাফল ঘোষণা কৰা হ'ব বুলি ইতিমধ্যে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে উল্লেখ কৰিছে এতিয়া এটা এটা প্ৰধান কথা হৈছে যে যিহেতু আজি ফলাফল ঘোষণা হ'লে ছাত্ৰ ছাত্ৰীসকলে যিধৰণে ফলাফল আশা কৰিছিলে পৰীক্ষা যিধৰণে দিছিলে বা ফলাফল আশা কৰিছিলে হয়তো কাৰোবাৰ যদি মনত কিবা তেওঁলোকৰ খুধনি থাকে বা তেওঁলোকৰ যদি এনেকুৱা ভাৱ হয় যে তেওঁ ক'ৰবাত নম্বৰ বেছি পাব লাগিছিল বা নম্বৰ কম পালে তেওঁ তেনেকুৱা যদি কোনোবা ছাত্ৰ ছাত্ৰীৰ মনত তেনেকুৱা ধৰণৰ কথা আহে সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবেও এইবাৰ কাউন্সিলে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে যাতে ফলাফল ঘোষণা কৰাৰ 3 দিনৰ পিছত সেই ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰিব অৰ্থাৎ তেওঁলোকৰ যদি নিজৰ নম্বৰ পোৱাক লৈ যদি কিবা সন্দেহ থাকে বা তেওঁলোকে বেছি নম্বৰ পাব লাগিছিলে কম নম্বৰ পাইছে বা তেওঁলোকে যদি নিজৰ বহীখন চাব বিচাৰে সেই ব্যৱস্থা কৰা হৈছে আৰু ফলাফল ঘোষণা কৰাৰ যিহেতু আজি ফলাফল ঘোষণা কৰা হৈছে আজিৰ পৰা 3টা দিনৰ পিছত সেইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব তেওঁলোকৰ বহীখন বিচাৰি আৰু 15 দিনৰ ভিতৰত তেওঁলোকে নিজৰ যিখন উত্তৰ বহী আছিলে তাৰ প্ৰতিলিপি তেওঁলোকে লাভ কৰিব আৰু তাৰ বাবে এটা ৱেবছাইট ইতিমধ্যে দিয়া হৈছে আৰু সেইটো হৈছে ITASHSEC@gmail.com আপোনালোকে এই যিটো ৱেবছাইট আমি দিছোঁ সেই ৱেবছাইটত আপোনালোকে যদি কাৰোবাৰ সন্দেহ থাকে যে বহি তেওঁলোকে পুনৰীক্ষণ কৰিব বিচাৰিছে আৰু বহীত তেওঁলোকে যদি নম্বৰ বেছি পাম বুলি ভাবিছিল হয়তো কম নম্বৰ পাইছে ক'ৰবাত তেওঁলোকৰ কিবা সন্দেহ আছে খুদনি আছে গতিকে সেই সকলোখিনি যাতে খুব সুন্দৰভাৱে পুংখানুপুংখভাৱে যাতে বা ছাত্ৰ ছাত্ৰীসকলৰ মনত যাতে কোনো ধৰণৰ সন্দেহ নাথাকে সেইবাবে তেওঁলোকে যিখন উত্তৰ বহী তেওঁলোকে দিছিলে সেই উত্তৰ বহীৰ প্ৰতিলিপি দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰ বাবে এটা নিৰ্দিষ্ট ৱেবছাইট দিয়া হৈছে আৰু সেই ৱেবছাইটতহে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰিব আৰু সেইটো হৈছে ITASHSEC@gmail.com আৰু এইটোৱেই হৈছে ৱেবছাইট আৰু এইটো ৱেবছাইটত
সেই সকল ছাত্র ছাত্রীয়ে আবেদন কৰিব পাৰিব তেওঁলোকৰ যিখন উত্তৰ বহি আছে যিটো বিষয়ৰে হওক সেই বিষয়টোৰ ওপৰত যদি তেওঁলোকৰ কিবা সন্দেহ আছে সেই বিষয়টোৰ উত্তৰ বহিৰ প্ৰতিলিপি বিচাৰি তেওঁলোকে আবেদন কৰিব পাৰিব আৰু আবেদন কৰাৰ 15 দিনৰ ভিতৰত সেই উত্তৰ বহি তেওঁলোকে লাভ কৰিব আৰু তেতিয়া তেওঁলোকে গম পাব যে কোনটো প্ৰশ্নৰ উত্তৰত তেওঁলোকে কিমান নম্বৰ পাইছে আৰু তেওঁলোকে যিটো ভাবিছিলে সেইমতে তেওঁলোকে নম্বৰ পাইছে নে নাই বা যদি তেওঁলোকে ভবাতকৈ কম নম্বৰ পাইছে কিয় কম নম্বৰ পাইছে তেওঁলোকে নিজৰ উত্তৰ বহি চাব পাৰিব বা তেওঁলোকে লিখা সেই উত্তৰসমূহত ক'ত কি কিবা যদি ভুল ভ্ৰান্তি হৈছিলে নম্বৰ কিয় কম পাইছে সেই সকলোখিনি নিজে চাব পাৰিব যিহেতু উত্তৰ বহিৰ প্ৰতিলিপি দিয়াৰ ব্যৱস্থা কৰিছে কাউন্সিলে গতিকে সেই বহি লাভ কৰিবলৈ এটা নিৰ্দিষ্ট ৱেবছাইট দিয়া হৈছে আৰু সেই ৱেবছাইট যোগে সেই অনলাইন যোগে সেইসকল ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে আবেদন কৰি তেওঁলোকৰ উত্তৰ বহিৰ প্ৰতিলিপি লাভ কৰিব পাৰিব আৰু তাত তেওঁলোকে পুংখানুপুংখভাৱে নিজেই তেওঁলোকে চাব পাৰিব যে তেওঁলোকে লিখা উত্তৰৰ বিপৰীতে তেওঁলোকক কিমান নম্বৰ দিয়া হৈছে কিমান মাৰ্কছ দিয়া হৈছে আৰু তাত ক'ৰবাত কিবা কম হৈছে নেকি যদি কম হৈছে কিয় কম হৈছে সেই সকলোখিনি তেনেকুৱা ধৰণৰ সকলোখিনি মনত যিখিনি প্ৰশ্ন উদ্ভৱ হয় সকলোখিনি প্ৰশ্নৰ উত্তৰ তেওঁলোকে লাভ কৰিব পাৰিব যিহেতু ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ যিসমূহ বিগত বৰ্ষত এইচ এছৰ যিসমূহ বা মেট্ৰিকতে হওক আমি দেখা পাওঁ যে বিভিন্ন ছাত্ৰ ছাত্ৰীৰ মনত তেওঁলোকৰ মনত কিছুমান প্ৰশ্ন থাকি যায় যে কিছু কিছু ছাত্ৰ ছাত্ৰীয়ে কয় তেওঁলোকে বেছি নম্বৰ পাব লাগিছিলে কম নম্বৰ পালে কিন্তু তেনেকুৱা ধৰণৰ এটা এটা ছিষ্টেম এটা নিৰ্দিষ্ট এটা বিশেষ তেনেকুৱা এটা ব্যৱস্থা নাছিল যে প্ৰপাৰ এটা ব্যৱস্থাৰ জৰিয়তে তেওঁলোকে গৈ তেওঁলোকে নিজৰ উত্তৰ বহীখন পাব পাৰে খুব দীঘলীয়া এটা প্ৰক্ৰিয়া আছিলে কিন্তু সেই ধৰণৰ দীঘলীয়া প্ৰক্ৰিয়াৰ অৱসান ঘটাই সকলো ধৰণৰ দীঘলীয়া যি প্ৰক্ৰিয়া থাকে বা বিভিন্ন ধৰণৰ অসুবিধা থাকে সেই সকলোবোৰ অৱসান ঘটাই এইবাৰ কাউন্সিলে বিশেষ ব্যৱস্থা কৰিছে যাতে খুব সোনকালে ছাত্ৰ ছাত্ৰীসকলে নিজৰ যিটো বহি যদি চাব বিচাৰে পুনৰীক্ষণৰ বাবে সেই প্ৰক্ৰিয়াটো সোনকালে কৰিব পাৰে তাৰ বাবে এই বিশেষ যিটো ৱেবছাইট দিয়া হৈছে সেই ৱেবছাইটত ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰি খুব কম সময়ৰ ভিতৰত তেওঁলোকে নিজৰ উত্তৰ বহীখন চাব পাৰিব আৰু তেওঁলোকৰ মনত যিসমূহ প্ৰশ্ন থাকিব সেই প্ৰশ্নৰ উত্তৰ তেওঁলোকে লাভ কৰিব পাৰিব যাতে প্ৰক্ৰিয়াটো দীঘলীয়া নহওক তাৰ বাবে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কাউন্সিলে আৰু এইবাৰ যিহেতু সকলোৱে গম পাইছে যে নতুন শিক্ষানীতি অনুসৰি এইবাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু এইবাৰ কোনো ধৰণৰ ৰেংকৰ ব্যৱস্থা নাই কোনো ধৰণৰ স্থান প্ৰাপকৰ ব্যৱস্থা নাই যিখন জিলাই এইবাৰ ভাল ফলাফল কৰিছে বা উত্তীৰ্ণৰ হাৰ বেছি হৈছে সামগ্ৰিকভাৱে সেই জিলাখনৰ নাম প্ৰথম স্থানত ৰখা হৈছে সেইধৰণে দ্বিতীয় স্থানত ৰখা হৈছে আৰু তৃতীয় স্থান এই তিনিটাকৈ স্থান দিয়া হৈছে জিলাভিত্তিক হিচাপে যে যিখন জিলাত উত্তীৰ্ণৰ হাৰ যোনটো বিভাগত কলা শাখাতেই হওক বিজ্ঞান শাখাতেই হওক বাণিজ্য শাখাত হওক এই তিনিওটা শাখাত যিখন জিলাৰ সামগ্ৰিকভাৱে ফলাফল ভাল হৈছে সেইধৰণে এইবাৰ প্ৰথম দ্বিতীয় আৰু তৃতীয় এই তিনিখন জিলাৰ নাম ঘোষণা কৰিছে আৰু সেইধৰণেই যিহেতু পৰৱৰ্তী যিসমূহ আহিব লগা দিন আছে সেইধৰণেই ফলাফল ঘোষণা কৰা হ'ব আৰু সেই কথা ইতিমধ্যে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে ঘোষণা কৰিছে আৰু তেওঁ কৈছে যে শিক্ষানীতি অনুসৰিয়ে এই ধৰণৰ নতুন প্ৰক্ৰিয়া যিটো সেই প্ৰক্ৰিয়াটো গ্ৰহণ কৰা হৈছে আৰু সেই প্ৰক্ৰিয়া ইতিমধ্যে আমি দেখা পাইছোঁ যে উচ্চ মাধ্যমিকৰ ফলাফল মেট্ৰিকৰ ফলাফল দিওঁতে এইবাৰ যিহেতু পূৰ্বৰ দৰে সেই স্থান প্ৰাপকৰ নাম নাছিল সৰ্বোচ্চ নম্বৰ লাভ কৰা তিনিগৰাকী পৰীক্ষাৰ্থী প্ৰথম দ্বিতীয় আৰু তৃতীয় সেই স্থান ঘোষণা কৰা হৈছিলে কিন্তু যিধৰণৰ পূৰ্বৰ যি প্ৰক্ৰিয়া আছিলে সেইমতে ফলাফল এইবাৰ ঘোষণা কৰা নাছিলে গতিকে দেখা পোৱা গৈছে উচ্চতৰ মাধ্যমিকৰ ক্ষেত্ৰতো ঠিক সেই একেই শিক্ষানীতি অনুসৰিয়ে এইবাৰ ফলাফল ঘোষণাৰ প্ৰক্ৰিয়াটো সলনি হৈছে আৰু সেই অনুসৰি ইতিমধ্যে আমি কৈছোঁ যে জিলাভিত্তিক হিচাপে যিহেতু কলা শাখাত এইবাৰ বাক্সা জিলা সৰ্বোচ্চ স্থানত আছে আৰু দ্বিতীয় স্থানত আছে নলবাৰী জিলা ঠিক সেইধৰণে তৃতীয় স্থানত আছে দৰং জিলা গতিকে সেইধৰণে জিলাভিত্তিকভাৱে এইবাৰ ফলাফল ঘোষণা কৰা হৈছে গতিকে আমাৰ এই মুহূৰ্তত ক'ব লগা গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ইতিমধ্যে ফলাফল ঘোষণা হ'ল আঠটাকৈ ৱেবছাইট যোগে ফলাফল সকলোৱে লাভ কৰিছে 9 বজাৰ লগে লগেই ফলাফল ঘোষণা কৰা হৈছে সকলোৱে গম পাইছে আৰু এতিয়া যদি যিসকল ছাত্ৰ ছাত্ৰীৰ মনত প্ৰশ্ন আছে যে তেওঁলোকৰ যদি তেওঁলোকে যিটো ফলাফল আশা কৰিছিলে সেইমতে যদি তেওঁলোকৰ ফলাফল হোৱা নাই তেনেহ'লে তেওঁলোকৰ যদি নিজৰ বহীখন
পুনৰীক্ষণ কৰিব বিচাৰে সেই ব্যৱস্থা এইবাৰ কৰিছে কাউন্সিলে আৰু খুব সোনকালে যাতে দীঘলীয়া সময় প্ৰয়োজন নোহোৱাকৈ কম সময়ৰ ভিতৰতে যাতে তেওঁলোকে নিজৰ যি আবেদন যদি কৰে কোনোবা ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে যাতে তাৰ উত্তৰ লাভ কৰিব পাৰে সেই ব্যৱস্থা কৰা হৈছে আৰু তাৰ বাবে নিৰ্দিষ্ট যিটো ৱেবছাইট হয়তো আপোনালোকে লাভ কৰিছে সেই ৱেবছাইটটো কিন্তু পুনৰবাৰ মই ক'ব বিচাৰিছোঁ আৰু ইয়াত আমাৰ ইয়াত আমি দিছোঁ এই ৱেবছাইটটো itashsec@gmail.com এইটো ৱেবছাইট যদি আপোনালোকে ইতিমধ্যে লাভ কৰিছে আৰু যদি নাই লাভ কৰা তেনেহ'লে এইটো ৱেবছাইট হৈছে আৰু এইটো ৱেবছাইটত গৈ ছাত্ৰ ছাত্ৰীসকলে নিজৰ মনত যদি কিবা প্ৰশ্ন আছে তেওঁলোকে নিজৰ বহীখন যদি চাব বিচাৰে উত্তৰ বহীখন তেনেহ'লে আবেদন কৰক আৰু 15 দিনৰ ভিতৰত আপোনালোকে আপোনাৰ উত্তৰ বহীৰ প্ৰতিলিপি লাভ কৰিব আৰু তেতিয়া আপোনালোকে গম পাব যে ক'ৰবাত যদি আপোনালোকে নম্বৰ কম পাইছে বা যদি ভবা ধৰণে আপোনালোকে ফলাফল পোৱা নাই কিয় পোৱা নাই বা ক'ৰবাত যদি কমাই দিয়া হৈছে কি হৈছে সেই সকলোখিনি জানিবলৈ আপোনালোকে আপোনালোকৰ উত্তৰ বহী লাভ কৰিব পাৰিব তাৰ বাবে আপোনালোকে এই নিৰ্দিষ্ট ৱেবছাইটটোত আবেদন কৰিব লাগিব আৰু পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ 3 দিনৰ পিছত অৰ্থাৎ আজি যিহেতু ফলাফল ঘোষণা হৈছে আজি বৃহস্পতিবাৰ শুকুৰ শনি দিয়া অৰ্থাৎ সোমবাৰৰ পৰা আপোনালোকে যিটো আপোনালোকৰ যদি কিবা মনত তেনেকুৱা প্ৰশ্ন থাকে আপোনালোকে আবেদন কৰিব পাৰিব এই নিৰ্দিষ্ট ৱেবছাইট যোগে আৰু 15 দিনৰ ভিতৰত আপোনালোকে আপোনালোকৰ উত্তৰ বহী লাভ কৰিব আৰু আপোনালোকৰ মনত থকা যি প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰ লাভ কৰিব পাৰিব